নমস্কাৰ মোৰ বন্ধু বান্ধৱীসকল মান্যা কুকিং এণ্ড ইটিং চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ আৰু আজি মই বনাম এটা স্নেক্স যেটো খাই বৰ ভাল লাগে হেতু হৈছে মেগীৰ সৈতে বনোৱা আলু চপ আৰু কেনেকৈনো বনাও আহকচোন চাও আৰু মই এতিয়া আলু আৰু মেগী চপৰ বাবে যিখিনি সামগ্ৰী লাগে এয়া মই 3টা আলু এনেদৰে সিজাই লৈছোঁ আৰু মই ইয়াত দিম এতিয়া অকণমান টেষ্ট অনুসৰি নিমখ আৰু দিম অকণমান মেগী masala মেগী পেকেটত যেটো পোৱা যায় যে এটো মেগী masala মই আধাহে ব্যৱহাৰ কৰিম দেই আধা পিছলৈ যেটো লাগিব আৰু এতিয়া মই ইয়াত ব্যৱহাৰ কৰিম অকণমান চাট masala আৰু ব্যৱহাৰ কৰিম পিঠাগুৰি মই ইয়াত 2 চামুচ পিঠাগুৰি দিছোঁ আৰু ইয়াতে দিম অকণমান কুটি লোৱা পিয়াজ আপোনালোকে ইয়াত ৰেড চিলি পাউডাৰ নহলে কেঁচা জলকীয়াও দিব পাৰে দেই মই দিয়া নাই মই সিম্পল কৰি এনেকৈ বনাইছোঁ এখিনি মই ভালদৰে যে সানি লম আৰু এয়া মই মিহিকৈ সানি ললো আৰু মই এতিয়া এখিনি এটা শেপ বনাম এটো আপোনালোকে যেনেদৰে ভাল পায় তেনেদৰে বনাব মই দুখন হাতেৰে ব্যৱহাৰ কৰি এনেধৰণে শেপ বনাই লম আপোনালোকে হয়তো ৰাউণ্ডকৈ বনাই ল'ব পাৰে যেনেদৰে ভাল পায় ধৰক তেনেদৰে বনাই ল'ব পাৰে মই এতিয়া এনেদৰে বনাই লৈছোঁ মই প্লেট এখন এনেদৰে বনাই লম আৰু এয়া চাওক মই সেপকেইটা ৰেডি কৰি ললো আৰু মই এতিয়া লম অকণমান ময়দা মই ময়দা অকণ লৈছো আৰু মই ইয়াত অকণমান পানী দিম আৰু অকণমান দিম নিমখ আৰু অকণমান দিম চাট masala আৰু অকণমান দিম মেগী পাউডাৰ মেগী যেটো masala এইখিনি মই এটা ভালদৰে মিক্স কৰি লম আৰু এয়া মোৰ মিক্স কৰা হৈ গৈছে এতিয়া মই এইখিনি সাইডলৈ থম আৰু মই এপেকেট মেগী লম মেগী লৈছো আৰু মেগীখিনি মই এনেধৰণে গুড়ি কৰি লম আৰু এখন প্লেটলৈ উলিয়াই লম এয়া চাওক আৰু অলপ মোহাৰিব লাগিব
এয়া চাওক আৰু অলপ মোহাৰি ল'ম আৰু মই এতিয়া অথনি বনাই থোৱা যিকেইটা চেপ আছিলে সেইকেইটা মই ল'ম এয়া চাইডলৈ থৈ ল'ম আৰু এইকেইটা যে লৈছিলোঁ এইকেইটা মই এটা এটাকৈ এতিয়া এই যিখন ঘোল বনাইছিলোঁ এই ঘোলখনত মই তিয়াই দিম আৰু মেগীখিনিত সানি ল'ম আৰু এনেধৰণে মেগীখিনি লেটিয়াই ল'ম আৰু এনেধৰণে মেগীখিনিত মই এটা এটাকৈ লেটিয়াই ল'ম এয়া মই এনেধৰণে মেগীখিনিত এই চেপকেইটা এনেকৈ কৰি ল'ম ঠিক তেনেধৰণে মই এইখিনি গোলখিনি প্ৰথমতে তিয়াই লৈ মেগীখিনিত শুকান মেগীখিনিত এনেধৰণে অলপ অলপকৈ লগাই লৈছোঁ আৰু মই এয়া এনেধৰণে চেপকেইটা ৰেডি কৰি ল'লোঁ আৰু মই এয়া 5 মিনিটমান এনেধৰণে ৰাখি ল'ম আৰু মই এখন কেৰাহীত অলপ তেল গৰম কৰি ল'ম আৰু মোৰ এয়া কেৰাহীখন গৰম হৈ গৈছে এতিয়া মই ইয়াত দিম ৰিফাইন অইল আৰু মই তেলখিনি গৰম হ'বলৈ দিম আৰু মোৰ তেল গৰম হৈ গৈছে আৰু মই এতিয়া এটা এটাকৈ এয়া এনেকৈ দি যাম আৰু এইকেইটা মই লো ফ্লেমতে ফ্ৰাই কৰি থাকিম আৰু মোৰ এইকেইটা ৰেডি হৈ গৈছে এতিয়া মই এখন প্লেটলৈ কাঢ়ি ল'ম আৰু এই আমাৰ ৰেডি কৰি পেলালোঁ আজি মেগী দিয়া আলু চপ আৰু এই ৰেচিপিটো খুব সহজ আৰু আপোনালোকেও ঘৰত বনাই আবেলি সময়ত চাহ কাপৰ লগত খাই চাবচোন বৰ ভাল লাগে খাই আৰু ভিডিঅ'টো চাই কেনে পালে মোক কমেণ্ট কৰি জনাব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈও নাপাহৰিব ধন্যবাদ